mun mane na mane na mun mane na mane na mun mane na mane na mun mane na aji ekhon notun thailo aisu bosor ek dinot ratipuai 3ta bajate uthi ea boku paisu bokor usorot parboti pahar ase সেই পার্বতী পাহাড় পার্বতী পাহাড়ৰ যেটো ভিউ সানরাইজৰ সূৰ্যোদয়ৰ যেটো দৃশ্য সঁচাই মনোরম গতিকে আপোনালোকে সকলোৱে উপভোগ কৰিব সূৰ্যোদয়ৰ দৃশ্য ইয়া সূৰ্যোদয়ৰ দৃশ্য ৰাতিপুৱাই প্ৰথম সূৰ্যোদয়ৰ দৃশ্য ইয়া পার্বতী পাহাৰৰ একেবাৰে শিখৰৰ ওপৰৰ পৰা অবয়সত আমি আজি সূৰ্যোদয়ৰ দৃশ্য উপভোগ কৰিলোঁ আমাৰ লগত এই সকলোবোৰ বন্ধু আমাৰ লগত একেলগে আহিছে আমি ইয়াত লগ হ'লোঁ খুবেই ভাল লাগিল বছৰক এক দিনটোত আমি গতিকে এখন গ্ৰুপ ফটো এখন তুলি আমি ইয়াৰ পৰা বিদায় ল'ম ধন্যবাদ আই চলে আয় আমার কাছে আয়